নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকৰ বাবে আছে এটা অতি দুখৰ খবৰ। অসমৰ জনপ্ৰিয় অভিনেতা কিশোৰ দাস আৰু আমাৰ মাজত নাই। চেন্নাই হস্পিটেলৰ পৰা অহা খবৰ অনুসৰি 2022 চনৰ 2 জুলাই শনিবাৰ অৰ্থাৎ আজি তেখেতে স্বৰ্গগামী হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 23 বছৰ। অতি কম সময়তে আমি এজন অতিশয় সম্ভাৱনাৰে পূৰ্ণ অভিনেতাক হেৰুৱাব লগা হ'ল। অতি দুখ লাগিছে আৰু অতি দুখৰ খবৰ সমগ্ৰ অসমবাসীৰ বাবে। এজন অতি সুন্দৰ, মেধাৱী, এজন অতি সাৱলীল অভিনয়েৰে অসমীয়াৰ অভিনয় জগতত খোজ পেলোৱা অভিনেতাক আমি হেৰুৱাব লগা হ'ল অতি কম বয়সতে। দুৰাৰোগ্য কেঞ্চাৰ ৰোগত তেওঁ আক্ৰান্ত হৈছিল আৰু তেখেত ট্ৰিটমেণ্টত আছিল। 2-3 মাহ ধৰি ট্ৰিটমেণ্টত আছিল তেখেত। অশেষ চেষ্টাৰ ফলতো তেখেতক বচাই ৰাখিব নোৱাৰিলে ডাক্তৰে। তেখেতৰ শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ আমি সমবেদনা জনোৱাৰ লগতে তেখেতৰ বিদেহ আত্মাৰ চিৰশান্তি কামনা কৰিলোঁ। নেদেখাজনৰ ওচৰত তেওঁ যেন কুশলে থাকেগৈ। এই সুন্দৰ হাঁহিটো আমি আৰু কেতিয়াও জীৱনতে দেখা নাপাম। কিশোৰ দাস, তুমি য'তেই থাকা কুশলে থাকা, শান্তিত থাকা, সুখেৰে থাকা।